সুমির বিখাল ফাঁকি ফাদিলর পণ আরক্ষীর। সাংবাদিকক প্রশ্ন করা আরক্ষীয়ে নেদেখে জিতেন কলিতা। ডিব্রুগড় থানা জেরা যুব সাংবাদিক ইউটিউবারক। সুমি বরা বিশাল ফুকন আর তার্কিক বরার কোটি কোটি টাকার লেনদেনের প্রসঙ্গয় সমস্যার সৃষ্টি করেছে সিআইডি এসআইটির সম্মুখত। বিশাল ফুকনের মতে 37 কোটি টাকা ঘুরাই দিবলে আছে বিনিয়োগকারীক, কিন্তু আরক্ষীর মতে বিশালে মিছা মাতিছে, তথ্য লুকুয়াইছে সুমি বরা বিশাল ফুকনে। বহু বিনিয়োগকারীর অভিযোগ নগদ ধন দিছিল সুমি বরাক, কিন্তু সুমির মতে সুমিয়ে কারুরে লগত লেনদেন করা নাই। সুমির আজি যিমানবোর সম্পত্তি আছে সকলো বিশালে উপহার হিসাবে দিয়া। ইফালে বিশালে কি কি উপহার দিছে তারও তথ্য দিলে আরক্ষীক, সকলো কথা মিলা নাই। বিমূরত আরক্ষী, টকাবুরর হিসাব মিলা নাই। ইন্টারভিউ করার নামত ধন বিনিয়োগ করার তথ্যও দিছে সুমি বরাই, যি কারণত থানালৈ কথাবোৰ সুধিবলৈ মতা হল যুব সাংবাদিক চক্রপাণী পৰাখৰ, ইউটিউবার অবয় ভূঞা, হিমাশ্রী শইকীয়া। দীঘলীয়া জেরার অন্তত উলাই আহি কি কলে অবয়ব হিমাশ্রীয়ে। নর্মেলি কথা সুদিছে কেতিয়া কৰিছিলে, কিমান নিঘল আছিলে পডকাস্টটো, আৰু মানে ফাইনেন্সিয়াল কথা কিবা কৈছিলে নেকি, সেইবিলাকে সুদিছে নর্মেলি। আৰু সুমিৰে বিচাল সুমি বাই মানে কিবা কৈছিলে নেকি তেনেকুৱা ধৰণৰ কথা, সেইবিলাকে নর্মেলি সুদিছে। আৰু মানে কি কি কথা পাতিছিলোঁ আগত বা পাছত ইন্টারভিউ, সেইবিলাকে নর্মেলি। মই যোগাযোগ কৰিছিলোঁ বহুত আগৰ পৰাই, তেখেতৰ লগত যোগাযোগ কৰিছিলোঁ, মানে পডকাস্ট কৰিম বুলি কৈ আছিলোঁ, যিহেতু তেওঁ কালচাৰেলি বহুত এক্টিভ নাচে, সেইটো বেচিছত মাতিছিলোঁ। আৰু তেওঁ আহিছিলে যেতিয়া ৰাঘৱপুৰ চিনেমা চলি আছিলে সেইটো সময়তে আহিছিলে। তেনেকৈ নাই সেইবিলাক নাছিলে, কাৰণ মই নৰ্মেলি যেনেকৈ গেষ্টক মানে পডকাষ্ট কৰোঁ তেনেকৈ আছিলে, কোনো প্ৰমোশ্যন নাছিলে, নৰ্মেল ইণ্টাৰভিউ আছিলে। তেওঁৰ লাইফৰ কথা পাতিছিলোঁ, ট্ৰলিং বা আগৰ সেইবিলাক কথা পাতিছিলোঁ, নৰ্মেল কথা আছিলে আৰু, একো পইচা চইচা লোৱাৰ এইবিলাক কথা নাছিলে। ইয়াতে এইকাৰণে আজি আমাক ষ্টেটমেণ্ট এটা ৰেকৰ্ড কৰিবলৈ মতা হ'ল যে কি ধৰণে পডকাষ্টবোৰ আমি কৰোঁ, কিয় কৰোঁ আৰু কেনেকৈ তেওঁক বিশেষকৈ সুমি বৰাক আমি নিমন্ত্ৰণ জনাইছিলোঁ, সেইবাবে আনিলে, মাতিলে। মাতাৰ পিছত ইয়াতে ধুনীয়াকৈ খোজ কৰি গোটেইখিনি কথা ষ্টেটমেণ্টত ৰেকৰ্ড কৰিলে। ৰেকৰ্ড কৰাৰ পিছত বেছি দেৰি দীঘলীয়া কথা নহ'ল, চুটি কথাই হ'ল, তেওঁলোকে ফৰ্মেলি কথাখিনি খালি ৰাখিলে। আমাৰ একঘণ্টীয়া পডকাষ্টত এবাৰো তেওঁ বিশাল ফুকনৰ নামটো লোৱা নাছিল, কিন্তু তেওঁ যি ইণ্টাৰভিউ ৰিচেণ্টলি দিলে তাতে অকল বিশাল ফুকনৰে নাম লৈছিল। এই দুটা সত্য আমি দেখোঁ যে কোনটো সত্য আমি নাজানো। এইটো আচৰিত লাগিছে, কাৰণ ৰাজীৱ বৰা মই আজি সুধিলোঁ, ধৰিলেনে, কৈছে নাই আজিও পলাতক। তাৰপিছত আমি আহি আহি ইয়াতে এতিয়া ষ্টেটমেণ্ট দিবলগীয়া হৈ আছে এটা এনেকুৱা ইণ্টাৰভিউৰ কাৰণে যোনটো ছ'চিয়েল মিডিয়াত আছে, আৰু এনেকুৱা নহয় যে ডিলিট কৰিছে, কিন্তু সৰুৰ পৰা সৰু ডিটেইলছ চাই থাকোঁতে ডাঙৰ পৰা ডাঙৰ ডিটেইলছহে আজিলৈকে পলাতক হৈ আছে। সুমি বৰাই 10 দিন ধৰি পলাতক হৈ আছিল, কেমেৰাৰ আগত কৈ দিলে যে ডিব্ৰুগড়তে তেওঁ লুকাই আছে, তাৰপিছতো ধৰিব নোৱাৰিলে। এতিয়া আচৰিতটো ময়ো, আপোনালোক যিমান হতভম্ব হৈছে আচৰিত হৈছে, ময়ো ইমানে আচৰিত হৈছোঁ। যুৱ সাংবাদিক চক্ৰপাণী পৰাশৰক চলালে প্ৰায় 1.5 ঘণ্টা জেৰা। পিছে হলাগছত বাগি কোঠাৰ মৰাত উস্তাদ অসম আৰক্ষীয়ে আজিলৈকে সাহস কৰিব নোৱাৰিলে সুমি বৰা আৰু তাৰ্কিক বৰাক আশ্ৰয় দিয়া এইজন বিতৰ্কিত ব্যৱসায়ী জিতেন কলিতাক এবাৰ সোধা পোছা কৰিবলৈ। এইজন জিতেন কলিতাই সুমি তাৰ্কিকক নিজৰ ৰিজৰ্টত আত্মগোপন কৰাৰ সুবিধা কৰি দিছিল। এইজন জিতেন কলিতাই নিজৰ ঘৰত সুমুৱাই ৰাখিছিল সুমি তাৰ্কিকক। এইজন জিতেন কলিতাই বিশাল পৰিমাণৰ ধনৰ বিনিময়ত আত্মগোপন কৰাত সহায় কৰাৰ অভিযোগ আকাশে বতাহে। তাৰ পাছতো এবাৰো জিতেন কলিতাক সোধা পোছা কৰাৰ প্ৰয়োজন কিয় অনুভৱ কৰা নাই SIT-য়ে? সেয়া প্ৰয়োজন নাই নেকি? জিতেন কলিতাৰ ৰিজৰ্টত কোন কোন গৈছিল? জিতেন কলিতাৰ ঘৰৰ CC কেমেৰা কিয় পৰীক্ষা নকৰিলে? তাতো কিবা তথ্য পোৱাৰ সম্ভাৱনা থাকিব পাৰে। পিছে কিয় আৰক্ষী মৌন? সেয়াহে ৰহস্য। আশা কৰোঁ সময় থাকোঁতেই আৰক্ষীয়ে নিজৰ ভুল শুধৰাই ল'ব। ব্যুরো রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।